লখিমপুৰ জিলাৰ ত্যাগক্ষেত্ৰৰ প্ৰাংগণত শুভাৰম্ভণি কৰে ফুডকৰ্টৰ আঁচনিৰ গৃহ নিৰ্মাণ কাম লখিমপুৰ জিলাৰ বিধায়ক মানৱ ডেকাই। এই শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে জিলা বিজেপিৰ সভাপতি ফণীধৰ বৰুৱা, উত্তৰ লখিমপুৰ পৌৰসভাৰ পৌৰপতি নিবেদিতা দত্ত, উপ পৌৰপতি প্ৰাঞ্জল প্ৰতিম দত্ত, সহকাৰী আয়ুক্ত কেশীকৰণ পেগুৰ লগত। ধৰক মেডিকেল কলেজ হৈছে, কেঞ্চাৰ হস্পিটেল হৈছে, ইয়াতে এয়াৰপৰ্টত পাইলট ট্ৰেইনিং ইনষ্টিটিউট হৈছে, বাহিৰৰ লখিমপুৰৰ বাহিৰৰ বিভিন্ন চহৰৰ বা বিভিন্ন অঞ্চলৰ বিভিন্ন মানুহ চাকৰি সূত্ৰে ইয়াত আহিছে। সচৰাচৰ তেওঁলোকে মোক কোৱা দেখা যায় যে ধৰক তেওঁলোকৰো পৰিয়াল আছে, গধূলি ওলাই আহি ক'ৰবাত চাহ একাপ খাবলৈ বা ক'ৰবাত কিবা খানা এটা খাবলৈ চবৰে মন যায়। আৰু টাউনৰ ভিতৰত আছে, মই নাই বুলি নকওঁ, কিন্তু পাৰ্কিঙৰ ব্যৱস্থা এইবিলাকৰ কাৰণে অলপ অসুবিধা হয়। আৰু ধৰক এটা জেগাত এটা চইচ থাকে বা বেলেগ এটা চইচ নাথাকে, আৰু এটা পৰিয়ালতে কেতিয়াবা কি হয়, ল'ৰাটোৱে কয় মই চাইনিজ বস্তু এটাই খাম, মাকে কয় নহয় মই তন্দুৰী চিকেনে খাম, এনেকুৱা এটা কথা হয়। ইয়াতে আমি সেইকাৰণে সকলো বেলেগ বেলেগ কাউণ্টাৰ থাকিব, ইয়াত সেইটো মিউনিচিপালিটিয়ে ডিচিশ্যন ল'ব। সুন্দৰকৈ সদ্যহতে আমি 8টা ইয়াতে চেলিং পইণ্ট থাকিব, কিন্তু ইটিং এৰিয়াটো এটাই হ'ব। চব কাউণ্টাৰ থাকিবলৈ আপোনালোকে যিটো ফুড কৰ্টৰ কনচেপ্ট, আপুনি কিনি আনি সন্মুখৰ গোটেই জেগাখিনি মানুহ বহি থাকিব পৰা হ'ব, যি দোকানৰ পৰাই নিকিনক তাতে বহি খাব পাৰিব। আৰু সেই ব্যৱস্থাটো আমি প্ৰৱৰ্তন কৰিবলৈ লখিমপুৰত বিচাৰিছোঁ, যিহেতু এইখন ত্যাগক্ষেত্ৰত আমাৰ বিভিন্ন সভা সমিতি, বিভিন্ন ফাংচন হৈ থাকে, আৰু ইয়াত বহুত গাড়ী ঘোঁৰা পাৰ্ক কৰি গধূলি সময়ত এটা সুন্দৰকৈ ইয়াত সময় অতিবাহিত কৰিব পৰা যায়। লাভ কৰিব বা কেনেকুৱা ধৰণৰ মানুহে ইয়াত লাভ কৰিব? চাওক, প্ৰথম কথা হৈছে এইটোতো চৰকাৰী বস্তু, যেতিয়া মিউনিচিপালিটি টেণ্ডাৰ প্ৰচেছতেই হ'ব লাগিব। কিন্তু মই প্ৰাথমিকতা দিব দিছোঁ যিটো প্ৰফেচনেলিজিম লাগে। আজি লখিমপুৰত কিছুমান ইটাৰী পইণ্ট আছে, যি ধৰক মিঠাই দোকান আছে, ক'ৰবাত ম'ম হাউচ আছে, চাট হাউচ আছে, যিসকল ইতিমধ্যে বহুত ফেমাছ, ধৰক বহুত দূৰৰ পৰা আহিও মানুহে অমুকৰ তাতে খাবলৈ যাম বুলি যায়। তেনে মই কওঁ, মই এইটো চৰকাৰী প্ৰক্ৰিয়া এটা, কিন্তু মই কওঁ যদি আমি বিজনেছ পইণ্ট অফ ভিউ পৰা চাওঁ, ব্যৱসায়িক দিশৰ পৰা চাওঁ, তেতিয়া তেনেকুৱাবিলাকক দিলে ব্যৱসায়টো আগবাঢ়ি যাব। গতিকে সেই হিচাপতে কৰিব, মিউনিচিপালিটিৰ বোৰ্ড আছে, বিষয়াসকল আছে, তেওঁলোকে সুন্দৰকৈ কৰি ল'ব। শেহতীয়াকৈ AIUDFৰ বিধায়ক আমিনুল ইছলামে তিৰংগা উত্তোলনৰ বিষয়টোক লৈ প্ৰত্যেকৰ ঘৰে ঘৰে তিৰংগা অন্তত 3 দিনৰ কাৰণে হ'লেও উত্তোলন কৰক, এই বিষয়টো তেওঁ কিন্তু নহ'ব, তেওঁ মানি লোৱা নাই বিষয়টো, এই বিষয়টো লৈ আপুনি কি ভাবে? আচলতে তেওঁলোকে 2 ৰঙক বিশ্বাস কৰা মানুহটো, সেইকাৰণে 3 ৰং তিৰংগাটো অলপ তেওঁলোকে ভাল নাপায়। তেওঁলোকে 2টা ৰঙহে মানে প্ৰিফাৰ কৰে হিষ্টৰিকেলি। সেইকাৰণে এই ধৰণৰ সমস্যা থকা মানুহ আমাৰ ভাৰতবৰ্ষত আছে, কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ হওক, হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ